নমস্কার প্রিয় দর্শক, এটা চমৎকারিক ভিডিওলে আপনার স্বাগতম জানাইছো। আজির এই ভিডিওটুত মই আপনার 1176 অর্থাৎ 1176 বিষয়ে জানাব বিচাৰিছো। এইটো এটা সাধারণ নাম্বার নহয়, এইটো হল এটা চমৎকারিক এঞ্জেল নাম্বার, যিটো নাম্বারে লাখ লাখ মানুষের জীবনত সুখ সমৃদ্ধি আনি দিছে। ইয়ার যিটো রিজাল্ট পোৱা যায় সেইটো আচৰিত ধরনের হয়, আপুনি বিশ্বাস নকৰিব পাৰে। এই নাম্বারটো সকলোৰে বাবে ভাল হয় আৰু সকলোৰে ক্ষেত্ৰত এই নাম্বারটোৱে কাম কৰে। যদি আপুনি আপোনাৰ জীৱনত হতাশা অনুভৱ কৰে, টকা পইচাৰ অভাৱে বারে বারে আপোনাক সমস্যাত পেলাই দিয়ে, বহুত দিনৰ পৰা আপুনি কিবা এটা কামত লাগি আছে কিন্তু কামটো আপোনাৰ হৈ উঠা নাই, নাইবা আপুনি জীৱনত যিটো বস্তু বিচাৰি আছে সেই বস্তুটো আপুনি পোৱা নাই, আপুনি সদায় ভাবে যে যদি এই বস্তুটো মোৰ ওচৰত থাকিলে হয় তেনেহলে মই কিমান সুখী হলো হয়, আপোনাৰ জীৱন কিমান সুখময় হল হয়, সেই বস্তুটো নোপোৱাৰ বাবে আপুনি সদায় দুখী হৈ থাকে, মনটো কিবা উদাস উদাস লাগি থাকে। এনেকুৱা ক্ষেত্ৰত এই নাম্বাৰটো আপোনাৰ বাবে বৰদান হ'ব পাৰে। মই এইটো গেৰান্টিৰ সৈতে ক'ব পাৰোঁ, কাৰণ মই এই নাম্বাৰকেইটাৰ চমৎকাৰ নিজে অনুভৱ কৰিছোঁ। বহুত দিনৰ পৰা মই ভাবি আছিলোঁ যে অতি সোনকালে এইটো আপোনাৰ সৈতে শ্বেয়াৰ কৰিম, আৰু আজি এই দিনটো আহি গ'ল যি 1176 এঞ্জেল নাম্বাৰটো আপোনাৰ সৈতে শ্বেয়াৰ কৰিব ওলাইছোঁ। নমস্কাৰ প্ৰিয় দৰ্শক, আসামিজ এষ্ট্ৰলজিলৈ আপোনাক স্বাগতম জনাইছোঁ। মই এষ্ট্ৰলজাৰ ধীৰাজ শৰ্মা। ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আৰু কমেণ্টত লিখিব থেংক ইউ ইউনিভাৰ্চ। প্ৰিয় দৰ্শক, যদি আপোনাৰ ব্যক্তিগতভাৱে কিবা সমস্যা হৈ আছে তেনেহ'লে ভিডিঅ'ৰ স্ক্ৰীণত দিয়া নাম্বাৰত আমাৰ সৈতে যোগাযোগ কৰিব, আমি আপোনাৰ সমস্যাসমূহ সমাধান কৰিবলৈ চেষ্টা কৰিম। এতিয়া হওক ভিডিঅ'ৰ পৰৱৰ্তী অংশলৈ যাওঁ। এই নাম্বাৰটোৰ বিষয়ে জনাৰ সৌভাগ্য সকলোৰে নাথাকে, তথা সকলোৰে ভাগ্য নাই এই নাম্বাৰটোৰ বিষয়ে জনাৰ, কিন্তু আপুনি বহুত লাকি হয় যাৰ বাবে আপুনি এই ভিডিঅ'টোৰ মাজলৈ আহিছে আৰু ভিডিঅ'টো আপুনি শুনিবও পাৰিছে। এই নাম্বাৰকেইটা ইমানেই প্ৰভাৱশালী হয় যে নাম্বাৰকেইটা কোৱাৰ লগে লগেই আপোনাক ইউনিভাৰ্চে সকলোবোৰ দিবলৈ সাজু হৈ যায়, যিবোৰ বস্তু পাবলৈ আপুনি বহুত বছৰৰ পৰা অপেক্ষা কৰি আছে। যদি এইটো মই প্ৰাপ্তি কৰিব পাৰিলোঁ হয় সেই বস্তুটো আপুনি প্ৰাপ্তি কৰিব পাৰে, এইটো মই এনেই কোৱা নাই, এইটো মই নিজেই অনুভৱ কৰিছোঁ, মই নিজেই এই নাম্বাৰটো ট্ৰাই কৰি চাইছোঁ, সেইবাবে এই নাম্বাৰটোৰ বিষয়ে আপোনাক ক'বলৈ পাৰিছোঁ। ইয়াৰ দ্বাৰা বহুত বস্তু মই মোৰ জীৱনত প্ৰাপ্তি কৰিছোঁ আৰু মই বিচাৰোঁ যে সকলোৱে ইয়াৰ লাভ প্ৰাপ্তি কৰক আৰু নিজৰ জীৱনটো সুখ সমৃদ্ধিৰে ভৰাই তোলক। 1176 আপোনাৰ সকলোবোৰ ইচ্ছা পূৰ্ণ কৰিব। ইয়াত মাত্ৰ এটাই চৰ্ত আছে যে আপোনাৰ বিশ্বাস, আপোনাৰ সম্পূৰ্ণ শ্ৰদ্ধা ভক্তি থাকিব লাগিব। যেতিয়া আপুনি সম্পূৰ্ণ বিশ্বাসেৰে এইটো কৰিব তেতিয়াহে আপোনাৰ মনোবাঞ্ছিত ইচ্ছা পূৰ্ণ হ'ব। আপুনি সম্পূৰ্ণ বিশ্বাস ৰাখক যে এই নাম্বাৰটোৱে মোৰ বাবে কাম কৰিবই, য'ত বিশ্বাস নাথাকে তাত একো কামেই নহয়। সেয়েহে এইটো বহুত প্ৰয়োজনীয় যে আপুনি সম্পূৰ্ণ শ্ৰদ্ধা ভক্তি বিশ্বাসেৰে এইটো কৰক। আপুনি মানি লওক যে আপোনাৰ কাম হৈ গ'ল, এইটো আপুনি কেনেকৈ ব্যৱহাৰ কৰিব আহক জানি লওক। সাধাৰণতে এইটো ব্যৱহাৰ কৰাৰ বহুত ধৰণৰ পদ্ধতি আছে, কিন্তু মই যিটো পদ্ধতিৰ কথা ক'ম সেই ধৰণে আপুনি কৰিলে আপোনাৰ ইচ্ছা অতি সোনকালে পূৰ্ণ হ'ব। আপুনি এখন বগা কাগজ ল'ব, কাগজখন প্লেইন বগা কাগজ হ'ব লাগিব, লগতে এটা কলম ল'ব, কলমটো আপুনি যিকোনো ৰঙৰ ল'ব পাৰে, ৰেড, ব্লু, গ্ৰীন, কিন্তু ব্লেক কালাৰৰ কলম ব্যৱহাৰ নকৰিব। এতিয়া কাগজখনত আপুনি আপোনাৰ উইচবোৰ লিখিব লাগিব, যিবোৰ ইচ্ছা আপুনি ভগৱান তথা ইউনিভাৰ্চৰ পৰা পূৰ্ণ কৰিব বিচাৰে। আপুনি এনেকৈ লিখিব লাগিব যে আপোনাৰ উইচবোৰ যেন পূৰ্ণ হৈ গৈছে। যেনে ধৰক আপুনি ঘৰ এটা বনাব বিচাৰিছে, আপুনি লিখিব লাগিব মই ঘৰটো বনালোঁ, মই গাড়ী কিনিলোঁ, মই মাটি কিনিলোঁ, মোৰ চাকৰি হৈ গ'ল। যিবোৰ আপোনাৰ উইচ আছে সেই উইচবোৰ এনেকৈ প্ৰেজেণ্ট টেন্সত লিখিব লাগিব আৰু উইচবোৰ লিখা হোৱাৰ পিছত তলত আপুনি লিখিব লাগিব থেংক ইউ ইউনিভাৰ্চ, থেংক ইউ ইউনিভাৰ্চ, থেংক ইউ ইউনিভাৰ্চ, এনেকৈ তিনিবাৰ লিখিব লাগিব আৰু তাৰ তলতে আপুনি এই এঞ্জেল নাম্বাৰটো লিখিব লাগিব 1176।
আৰু তাৰ তলত লিখিব হরে কৃষ্ণ। সম্পূৰ্ণ বিশ্বাসেৰে আপুনি এই কামখিনি কৰিব লাগিব। মই আকৌ আপোনাক এবাৰ ৰিপিট কৰি দি আছোঁ, আপুনি সকলোতকৈ প্ৰথমে এখন প্লেইন হোৱাইট পেপাৰ ল'ব লাগিব, নিজৰ উস্পৰ কাগজখনত লিখিব, কলা ৰঙৰ কলম ব্যৱহাৰ নকৰিব, ইচ্ছাবোৰ আপুনি এনেকৈ লিখিব লাগিব যেন সেই ইচ্ছাবোৰ আপোনাৰ পূৰ্ণ হৈ গৈছে। তাৰপিছত সেইখিনিৰ তলত তিনিবাৰ থেংক ইউ ইউনিভাৰ্চ লিখিব লাগিব, তাৰ তলত আপুনি 1176 লিখিব, তাৰ তলত লিখিব হৰে কৃষ্ণা। এইখিনি কৰাৰ পিছত আপুনি কাগজখন ফ'ল্ড কৰি দিব, ফ'ল্ড কৰাৰ পিছত কাগজখন গাৰুৰ তলত লৈ শুই যাব। যদি আপুনি গাৰুৰ তলত ৰাখিব নিবিচাৰে তেনেহ'লে একো কথা নাই, আপুনি কাগজখন আলমাৰীৰ ভিতৰতো ৰাখিব পাৰে, নাইবা আপোনাৰ সন্মুখত যিকোনো এখন ৱালত কাগজখন আঠা লগাই ৰাখি দিব পাৰে। দিনটোৰ ভাগত এবাৰ দুবাৰ আপুনি কাগজখন চাব আৰু ইমাজিন কৰক যে আপোনাৰ উইচটো পূৰ্ণ হৈ গৈছে আৰু আপুনি বহুত সুখী হৈ আছে। মাত্ৰ আপুনি এইখিনিয়ে কৰিব লাগে, এতিয়া আপোনাৰ কামবোৰ হৈ যাব। এতিয়া আপুনি আৰু এটা কাম কৰিব লাগিব যে যি সময়ত আপুনি এই ভিডিঅ'টো পাইছে আপুনি কমেণ্টত সেই সময়টো লিখি দিব, আৰু যদি চাৰ্চ নকৰাকৈ ভিডিঅ'টো আপুনি পাইছে তেনেহ'লে সেইটো আপুনি লিখি দিব। কাৰণ এইবোৰ কৰা আৰু ভিডিঅ'টো আপোনাৰ ওচৰলৈ পঠাই দিয়াজন মই নহয়, ভগৱান হয়। এই সকলোবোৰ তেওঁৰে চমৎকাৰ হয়, এইটো ইউনিভাৰ্চৰ সংকেত হয় যে ভিডিঅ'টো আপোনাৰ ওচৰলৈ যাওক আৰু আপোনাৰ উইচবোৰ পূৰ্ণ হওক। মোৰ সম্পূৰ্ণ বিশ্বাস আছে, ভগৱানৰ ওপৰত সম্পূৰ্ণ ভৰসা আছে, এইদৰে আপোনাৰ উইচবোৰ পূৰ্ণ হৈ যাব। আপুনি মাত্ৰ এবাৰ এইটো উপায় কৰক, আপোনাৰ ইচ্ছা নিশ্চয় পূৰ্ণ হ'ব। কেৱল সম্পূৰ্ণ শ্ৰদ্ধা ভক্তি বিশ্বাসেৰে আপুনি এই উপায়টো কৰিব যে আপোনাৰ ইচ্ছাবোৰ পূৰ্ণ হৈ গৈছে আৰু কামবোৰ পূৰ্ণ হৈ গৈছে। প্ৰিয় দৰ্শক, যদি আপোনাৰ এই ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে আপোনাৰ চিনাকি সকলোকে শ্বেয়াৰ কৰি দিয়ক, যাতে 1176ৰ লাভ সকলোৱে প্ৰাপ্তি কৰিব পাৰে। কাইলৈ আকৌ লগ পাম, ধন্যবাদ।